আজিরে পবিত্র অনুষ্ঠানৰ মঞ্চত উপবিষ্ট সভাপতি ডাঙৰীয়াকে ধৰি উপস্থিত সুদীপবৃন্দ তথা বিদ্যক মণ্ডলী আৰু মোৰ সন্মুখত থকা এই বৃহৎ পবিত্ৰ যজ্ঞ অনুষ্ঠানটোত সমবেত হোৱা ধৰ্মপ্ৰাণ ৰাইজ তথা আই মাতৃসকল আৰু নতুন প্ৰজন্মৰ যুৱক যুৱতীসকল, আচলতে আজিৰ এই সাম্প্ৰতিক সময়ছোৱাত যজ্ঞনো কি বস্তু, এই যজ্ঞ সম্পৰ্কে আপোনালোকৰ আগত অকণমান কথা ক'ম। খুব দীঘলীয়া নকৰোঁ, অকণমান কথা খালি আপোনালোকৰ আগত ব্যক্ত কৰিম। যজ্ঞ প্ৰাচীন ভাৰতীয় সংস্কৃতি আৰু বৈদিক সভ্যতাৰ মূল মেরুদণ্ডস্বরূপ, জ্ঞানৰ এক মাধ্যম। বিশ্ব ব্ৰহ্মাণ্ডৰ কল্যাণ তথা মঙ্গল সাধনৰ বাবে সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱে এই যজ্ঞ কৰ্ম সুশৃংখলভাৱে সাধিত হোৱাৰ উদ্দেশ্যেৰে চাৰি প্ৰকাৰ বৰ্ণৰ সৃষ্টি কৰিলে, যাতে দেৱতাসকল এই যজ্ঞৰ দ্বাৰা সন্তুষ্ট হয় আৰু বিশ্বৰ লগতে প্ৰজাগণৰ কল্যাণ তথা মংগল সাধন হয়। বিশ্বৰ কল্যাণ বা মংগল সাধনৰ মূল আহিলাই হৈছে এই যজ্ঞ। ভাৰতীয় সংস্কৃতিৰ পৰম্পৰা অনুসাৰে সমাজ, দেশ তথা সমগ্ৰ বিশ্বৰ কল্যাণৰ বাবে পৰম ব্ৰহ্ম ভগৱান শ্ৰী বিষ্ণু, পৰম পিতা দেৱাদিদেৱ মহাদেৱ শিৱৰ আশীষ লাভৰ বাবে প্ৰচলিত অগ্নিত ফল ফুল নৈবদ্য ইত্যাদি নানা উপচাৰসহ তিল আৰু ঘিউৰে আঙুতি দিয়া কাৰ্যকে হোম বা যজ্ঞ বোলা হয়। যজ্ঞ বৈদিক সভ্যতাৰ এক উপাদান, ভাৰতীয় সংস্কৃতিৰ সনাতন ধৰ্মৰ জ্ঞানৰ মাধ্যমস্বৰূপ হোম যজ্ঞ, তপ জপ সাধনা আদিৰ দ্বাৰা বৈদিক সমাজখনৰ সভ্যতাৰ পৰিচয় পোৱা যায়। বেদৰ সূত্ৰমতে প্ৰাচীন ভাৰতৰ মানৱে অগ্নিকেই তেওঁলোকৰ জীৱন ধাৰণৰ ক্ষেত্ৰত অতি প্ৰয়োজনীয় বুলি জ্ঞান কৰি কায়িক কষ্টেৰে লৌহ অস্ত্ৰ, প্ৰস্তৰ অস্ত্ৰ আৰু কাঠৰ টুকুৰাৰে শিলত ঘৰখন কৰি কৰিয়েই অগ্নিক আৱিষ্কাৰ কৰিব লগা হৈছিল। তাৰপিছত অগ্নিৰ দাহিতা শক্তি মানৱ জীৱনৰ কল্যাণৰ বাবে এক অপৰিহাৰ্য অংগ বুলি বোধগম্য হোৱাত, তাৰ প্ৰভাৱত জীৱন নিৰ্বাহৰ পথ সুগম কৰিবৰ বাবে তেওঁলোকৰ উপাস্য দেৱতা হিচাপে অগ্নিক আৰাধনা কৰিবলৈ আৰম্ভ কৰিলে। কালক্ৰমত বৈদিক সভ্যতাৰ ক্ৰমবিকাশ হ'বলৈ ধৰাত অগ্নি দেৱতাক সন্তুষ্ট কৰাৰ মানসেৰে হোম বা যজ্ঞ প্ৰচলন কৰিবলৈ লোৱাত বৈদিক সভ্যতাই ৰূপত ৰূপে মূৰ দাঙি উঠিলে। সূৰ্যৰ ৰশ্মিৰ তেজস্বিতাৰ সৈতে অগ্নি নিহিত হৈ থকাৰ ফলত মানৱ জীৱন তথা বিশ্বৰ কল্যাণকামী দেৱতাৰূপে অগ্নি পৰিগণিত হ'ল। তেতিয়াৰে পৰা অগ্নি দেৱতাই যজ্ঞৰ হবি গ্ৰহণ কৰি মানৱ জীৱনৰ কল্যাণ সাধন কৰি আহিছে বুলি আমি বিশ্বাস কৰোঁ। এই অগ্নিকেই জাত বেদ হুতাসনম আখ্যা দিয়া হৈছে। ইয়াৰ অবিহনে মানৱ সভ্যতাৰ উন্নতি সম্ভৱ নহ'লহেঁতেন। বৈদিক সাহিত্যসমূহত অগ্নিৰ বিষয়ে আৰু বহুত তথ্যই আমাৰ দৃষ্টিগোচৰ হয়। হোম যজ্ঞ, পূজা ইত্যাদি ভগৱান উপাসনাৰ এটি উৎকৃষ্ট মাধ্যম।
মানুহে সুস্থভাৱে জীৱন যাপন কৰি বহুত দিন জীয়াই থকাৰ উদ্দেশ্যে পাপৰ পৰা পৰিত্ৰাণ পাবলৈ ঐশ্বৰিক শক্তিৰ সাকাৰ ৰূপত আৰাধনা তথা অৰ্চন বন্দন কৰি মনত শান্তি পাবলৈ এই অনুষ্ঠানসমূহ অনুষ্ঠিত কৰি আহিছে। প্ৰাচীন কালৰে পৰা চলি অহা ভাৰতীয় সংস্কৃতিৰ বাহকস্বৰূপে বৈদিক পৰম্পৰাক সমগ্ৰ মানৱ জাতিৰ কল্যাণৰ হকে বৰ্তাই ৰাখিবলৈ আজিৰ সমাজেও সকলো মাংগলিক কাৰ্যৰ লগতে অন্নপ্ৰাশন, চূড়াকৰণ, উপনয়ন, বিবাহ আৰু দেৱ দেৱীৰ পূজাসহ আনুষংগিক তিথি উৎসৱ আদিতো হোমযজ্ঞ অনুষ্ঠান অনুষ্ঠিত কৰি আহিছে। যশ ধাতুৰ পৰা যজ্ঞ আৰু পুষ ধাতুৰ পৰা উৎপন্ন হোৱা পূজা, এই দুয়োটা শব্দৰ অৰ্থ একে যদিও বৈদিক যুগত ঋষিমুনি, ৰজা মহাৰজাসকলে সমাজৰ হিত সাধন তথা দেশৰ মংগলৰ বাবে ব্যয়বহুল অৰ্থাৎ ধন সোণ, অন্ন বস্ত্ৰ, ভূমিদান ইত্যাদি দক্ষিণা দি তপ জপ যাগ যজ্ঞ সাধনা আদিত আত্মনিয়োগ কৰিছিল। বিশ্লেষণ কৰি চালে দেখা যায় যে সেই যুগৰ যাগ যজ্ঞসমূহ ভিন ভিন সময়ত ভিন ভিন কৰ্মৰ সৈতে মিলাকৈ সময় উপযোগী কৰি কেইবাটাও ভাগত ভগাই সুচাৰুৰূপে সম্পন্ন কৰিছিল। তাৰ ভিতৰত অশ্বমেধ যজ্ঞ আৰু ৰাজসূয় যজ্ঞই প্ৰধান। কোনো কোনো ৰজাই গোযজ্ঞ কৰাও বেদত উল্লেখ আছে। মহাভাৰতৰ কুৰুক্ষেত্ৰ যুদ্ধৰ অন্তত ৰজা যুধিষ্ঠিৰ যেতিয়া পৰিয়ালবৰ্গ আত্মীয় স্বজনৰ মৃত্যুত মৰ্মাহত হৈ পৰিছিল তেতিয়া বেদব্যাসে তেওঁক সান্ত্বনা দি মনৰ অশান্তি দূৰ কৰাৰ বাবে অশ্বমেধ যজ্ঞ কৰিবলৈ উপদেশ দিছিল। ঠিক তেনেদৰে ৰাজসূয় যজ্ঞ কৰি প্ৰজাৰ মংগল কামনা কৰিছিল। কালক্ৰমত আমাৰ বৰ্তমান সমাজত বৈদিক যুগৰ সেই ৰাজধৰ্ম, প্ৰশাসনীয় ৰীতি নীতি, সমাজ ব্যৱস্থা, গোযজ্ঞ, অশ্বমেধ যজ্ঞ, ৰাজসূয় যজ্ঞ অনুষ্ঠান ইত্যাদিৰ আমূল পৰিৱৰ্তন ঘটিলেও সমাজ বা বিশ্বৰ শান্তিৰ বাবে এনেকুৱা ধৰণৰ যজ্ঞ, ক্ৰিয়ানুষ্ঠান, পূজা পাৰ্বণৰ লগতে নানা মাংগলিক অনুষ্ঠান আদি এতিয়াও আয়োজন কৰা দেখা যায়। হে ৰাইজ, প্ৰাচীন ভাৰতবৰ্ষৰ ঋষিমুনি, ব্ৰাহ্মণ, পণ্ডিত আৰু ৰজা মহাৰজাসকলে মনৰ সুচিতা, শুদ্ধতা, একাগ্ৰতা, কৰ্তব্যবোধ আৰু জ্ঞানৰ অলৌকিক শক্তিৰ প্ৰভাৱেৰে মানৱ জগতৰ হিত সাধনাৰ বাবে জপ তপ যজ্ঞ সাধনা আদিত আত্মনিয়োগ কৰিছিল। ভগৱান প্ৰদত্ত সেই অপৰিসীম জ্ঞানৰ অলৌকিক শক্তিৰ দ্বাৰা প্ৰভাৱান্বিত সাধনাপুষ্ট পুৰুষৰ অভাৱ ঘটা সত্ত্বেও হিন্দু সনাতন ধৰ্মৰ মূল আদৰ্শৰ প্ৰতি লক্ষ্য ৰাখি বৈদিক পৰম্পৰাৰ মাধ্যমেৰে আজিও আমাৰ সমাজত সমগ্ৰ বিশ্বৰ কল্যাণৰ বাবে পূজা পাৰ্বণ, যাগ যজ্ঞৰ বিধান আদি প্ৰচলন আছে। কিন্তু কিমান দূৰ সফল হ'ব পাৰিছে সেই কথা কোৱা টান, কিয়নো এনেকুৱা ধৰণৰ ধৰ্মীয় অনুষ্ঠানৰ সফলতা নিৰ্ভৰ কৰে সেই অনুষ্ঠানসমূহৰ অধিকাৰ থকা ব্ৰাহ্মণ, পণ্ডিত তথা পূজাৰীসকলৰ সততা, শুদ্ধতা, মনৰ সুচিতা, একান্ত সাধনা, জ্ঞানৰ পৰিসৰ আৰু কৰ্তব্যবোধৰ ওপৰত। কাৰণ মন্ত্ৰৰ অশুদ্ধ উচ্চাৰণ, অযথা ভুল বিধি বিধানেৰে পবিত্ৰ অনুষ্ঠানসমূহ সম্পাদন কৰিলে দেশ তথা সমাজৰ হিতৰ সলনি অহিত হোৱাৰহে সম্ভাৱনা বেছি। বেদে আমাৰ জ্ঞানৰ বুনিয়াদ। ইয়াৰ মূল অৰ্থ হৈছে সৎকৰ্মৰ মাজেৰে দেশ, সমাজ তথা সমগ্ৰ বিশ্বৰ
কল্যাণ সাধন করা। ওং ভূ ভুব স তৎ সবিত্র বরেণ্যং ভর্গ দেবস্য ধীমহি ধেও ইউ নং প্রসোদয়াত।